হেল্ল' ফ্ৰেণ্ডসকল, আপোনালোকক পুনৰ এবাৰ স্বাগতম জনাইছোঁ আসাম টেক হেল্প চেনেলৰ আজিৰ এই নতুন ভিডিঅ'টোলৈ। ফ্ৰেণ্ডসকল, পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন বিভাগৰ জৰিয়তে অসম চৰকাৰৰ পৰা আকৌ এক নতুন যোজনাৰ আৰম্ভ কৰিলে ইয়াতে চাওক শুভ আৰম্ভণি অনুষ্ঠান স্বনিৰ্ভৰ নাৰী আত্মনিৰ্ভৰ অসম নামৰ এটা নতুনকৈ যোজনা আৰম্ভ কৰিলে। আমাৰ মাটি আমাৰ খেতি আমাৰ জীৱন মূল বেটি শুভ আৰম্ভণি অনুষ্ঠান এই যিটো যোজনা আৰম্ভ কৰিলে পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন যোজনাৰ জৰিয়তে, ইয়াৰ সবিশেষ কথা পাতিম আজিৰ এই ভিডিঅ'টোত। ছবিসকল, ইয়াৰ সবিশেষ আপোনালোকে জানিব পাৰিব, গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকিব। চব ফ্ৰেণ্ডসকল, ইয়াতে চাওক মহাত্মা গান্ধী ৰাষ্ট্ৰীয় গ্ৰাম্য নিয়োগ নিশ্চিত আঁচনি যোগেদি পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ উদ্যোগত আৰু অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান তথা কৃষি উদ্যান শস্য মীন পৰিৱেশ আৰু বন বস্ত্ৰশিল্প ৰেচম পশুপালন জলসিঞ্চন ইত্যাদি বিভাগৰ সহযোগত গ্ৰাম্য জীৱিকা উত্তৰণৰ বাবে গ্ৰহণ কৰা এক অভিলাষী বহুমুখী অভিযান ৰাজ্যলৈ উৎসৰ্গিত কৰিবলৈ শুভাৰম্ভণি অনুষ্ঠান উপস্থিত থাকিব। ইয়াতে চাওক মুখ্য অতিথি শ্ৰীযুত সৰ্বানন্দ সোণোৱাল, মাননীয় মুখ্যমন্ত্ৰী অসম। তো ইয়াৰ সবিশেষ দি আছে, আহক পঞ্চায়ত গ্ৰাম উন্নয়ন বিভাগৰ অধীনত মহিলা সবলীকৰণৰ জৰিয়তে অৰ্থনৈতিক উত্তৰণৰ এই যাত্ৰাত হাতে হাত মিলাই আত্মনিৰ্ভৰ অসম গঢ়ি তোলোঁ। তো ইয়াৰ সবিশেষ মই আপোনালোকক ভালকৈ বুজাই দিবলৈ চেষ্টা কৰিম। তো আৰু এটা পেজলৈ গৈ আছোঁ আমি, এইটো ছাইডত আপোনালোকে অহাৰ লগে লগে ভালকৈ বুজি পাব। এই ছাইডটোৰ লিংক মই ডিছক্ৰিপশ্যনত দি থ'ম। ইয়াতে চাওক স্বনিৰ্ভৰ নাৰী আত্মনিৰ্ভৰ অসম অভিলাষী আঁচনি হ'ব উদ্বোধন কৰিলে মুখ্যমন্ত্ৰী সোণোৱালে। তো ইয়াৰ সবিশেষ মই জনাইছোঁ, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আজি চন্দ্ৰপুৰ উচ্চ মাধ্যমিক খেলপথাৰত আয়োজিত এক অনুষ্ঠানত গ্ৰামাঞ্চলৰ আৰ্থিকভাৱে দুৰ্বল মহিলা সবলীকৰণৰ লক্ষ্যৰে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ উদ্যোগত তথা আন কেইবাটাও বিভাগৰ সহযোগত ৰূপায়ণ কৰিবলগীয়া স্বনিৰ্ভৰ নাৰী আত্মনিৰ্ভৰ অসম শীৰ্ষক আঁচনিখন আনুষ্ঠানিকভাৱে হ'ব আৰম্ভ কৰে। আজিৰ দুদিনটো কিন্তু ইতিমধ্যে আৰম্ভ কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়ে। আপোনালোকে জানিব পাৰিলে মহাত্মা গান্ধী ANREGAৰ অধীনত গ্ৰামাঞ্চলৰ দুখীয়া মহিলাসকলৰ উত্তৰণৰ লক্ষ্যৰে এলানি ব্যক্তিগত আৰু সামূহিক কাৰ্যসূচীৰে এই আঁচনিখন ৰূপায়ণৰ দিশত মুখ্য সহযোগী হিচাপে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান কৃষি উদ্যান শস্য মীন পৰিৱেশ আৰু বন হস্ততাঁত আৰু বস্ত্ৰশিল্প ৰেচম পশুপালন আৰু জলসিঞ্চন বিভাগে সহযোগী হিচাপে বিভাগ হিচাপে কাম কৰিব। ইয়াৰ লগতে চাওক কি কোৱা হৈছে, ব্যক্তিগত আঁচনিৰ ভিতৰত প্ৰথম পৰ্যায় 5টা কৰ্ম আঁচনি 219টা উন্নয়ন খণ্ড আৰু 20টা কৰ্ম আঁচনি নিৰ্দিষ্ট উন্নয়ন খণ্ড ৰূপায়ণ কৰা হ'ব। তাৰপিছত চাওক কি কোৱা হৈছে, প্ৰথম পৰ্যায়ত আত্মসহায়ক গোটৰ 4 লাখ পৰিয়ালৰ উৎপাদনশীল সমল প্ৰদানৰ জৰিয়তে অবিৰত তথা বহনক্ষম জীৱিকা সুযোগ প্ৰদানেৰে ব্যক্তিগত আৰু গোটভিত্তিক আঁচনি প্ৰদানৰ ব্যৱস্থা কৰা হ'ব। আৰু এই বিষয়ে কিন্তু যোৱাকালি চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াই ঘোষণা কৰিছে যে যিসকলে 25,000 টকা লাভ কৰিছিল আৰু সেইসকল আত্মসহায়ক গোটক কিন্তু এইবাৰ 50,000 টকা দিব। এইখিনি নিশ্চয় আপোনালোকে যোৱাকালি ভিডিঅ'টোত জানিব পাৰিছে। এই বিশেষ আঁচনিখন ৰূপায়ণৰ জৰিয়তে 3,72,796 বহনক্ষম ব্যক্তিগত সম্পদ আৰু 822 সাময়িক সম্পদ সৃষ্টিৰ লক্ষ্য হোৱা হৈছে। তাৰপিছত এই প্ৰকল্পৰ কাম তদাৰক কৰাৰ বাবে গাঁও পঞ্চায়তৰ পৰা ৰাজ্যিক পৰ্যায়লৈকে তদাৰকী কমিটি গঠনৰ পদক্ষেপ লোৱা হৈছে। এই আঁচনিখন উদ্বোধন কৰি প্ৰদান কৰা ভাষণ মুখ্যমন্ত্ৰী সোণোৱালে মাতৃক আদিগুৰু বুলি অভিহিত কৰি অতীজৰে পৰা যোগে যোগে নাৰী শক্তিয়ে সমাজ সংস্কাৰ সাধন উল্লেখযোগ্য যে ভূমিকা পালন কৰি আছে বুলি কয়। অতি জয়মতী সতী সাধনী স্বাধীনতা সংগ্ৰাম মহান শহীদ কনকলতা বৰুৱা মাংৰি ওৰাং ইন্দ্ৰা মিৰি আদিৰ দৰে নাৰীয়ে সততা ত্যাগ নিষ্ঠা আৰু ত্যাগৰ দৃষ্টান্তমূলক উদাহৰণ দাঙি ধৰি নাৰী শক্তিৰ পৰিচয় উজ্জ্বল ৰূপত দাঙি ধৰিবলৈ সক্ষম হৈছে বুলি মুখ্যমন্ত্ৰী লগতে কয়। তো ফ্ৰেণ্ডসকল, আপোনালোকে নিশ্চয় জানিব পাৰিলে এই যোজনাৰ বিষয়ে মুখ্যমন্ত্ৰী ডাঙৰীয়াই যোৱাকালি উদ্বোধন কৰিছে, লগতে এই বিষয়ে তেওঁ ঘোষণা কৰিছে। চব ফ্ৰেণ্ডসকল, আশা কৰোঁ আপোনালোকে নিশ্চয় জানিব পাৰিলে আজিৰ এই যোজনাৰ বিষয়ে। যদি আপোনালোকে যোজনাটো জানিব পাই ভাল পাইছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব আৰু আগলৈ এনেকুৱা হেল্পফুল খবৰসমূহ সদায় পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। চব ফ্ৰেণ্ডসকল, আজিলৈ মানে জয় হিন্দ জয় অসম, বাই বাই।